নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ নিৰ্বাচনৰ বাবে মাত্ৰ কেইটামান দিন আৰু ইয়াৰ পূৰ্বে এতিয়া ৰাজনৈতিক দলসমূহত লাগিছে যুদ্ধ আৰু এইবাৰ অখিল গগৈয়ে মুখ্যমন্ত্ৰীক দিছে প্ৰত্যাহ্বান তেওঁ কৈছে যে মুখ্যমন্ত্ৰীয়ে উজনি অসমত নিৰ্বাচন খেলি দেখুৱাক থিয় থিয় তেওঁক হৰুৱাই দিম মুখ্যমন্ত্ৰীগৰাকীয়ে জালুকবাৰী নহয় শিৱসাগৰ মৰিয়নিত তেওঁ নিৰ্বাচন খেলি দেখুৱাক আৰু তেওঁক থিয় থিয় হৰুৱাই দিম বুলি উল্লেখ কৰিছে অখিল গগৈ সবিশেষ লৈ আহিছো এই মুহূৰ্তত এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰীক মুকলি প্ৰত্যাহ্বান অখিল গগৈৰ উজনিত নিৰ্বাচন জিকি দেখুৱাওক মুখ্যমন্ত্ৰীয়ে উজনিৰ খিলঞ্জীয়া মানুহে কোনোদিনে আপোনাক নিজিকাই বুলি উল্লেখ কৰিছে অখিল গগৈ শিৱসাগৰ মৰিয়নি থিয়ই থিয়ই মুখ্যমন্ত্ৰীক হৰুৱাই দিম বুলি উল্লেখ কৰিছে অখিল গগৈ নিৰ্বাচন জিকাৰ বাবে সংখ্যালঘুক উচ্ছেদ কৰে বিজেপিয়ে মুছলমানৰ ঘৰ ভাঙিলে হিন্দুৱে ভাল পাব বুলি উচ্ছেদ কৰে এনেদৰে অখিল গগৈ মন্তব্য প্ৰকাশ কৰিছে মুছলমান দেখিলেই বিদেশী বুলি অত্যাচাৰ কৰে চৰকাৰে আৰু এইবাৰ বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক মন্তব্য অখিল গগৈৰ শিৱসাগৰ মৰিয়নিত থিয়ৈ থিয়ই মুখ্যমন্ত্ৰীক হৰোৱা মুখ্যমন্ত্ৰীক মুকলি প্ৰত্যাহ্বান এইবাৰ অখিল গগৈ আৰু জালুকবাৰী নহয় এইবাৰ শিৱসাগৰ শিৱসাগৰত মৰিয়নিত তেওঁ নিৰ্বাচন খেলি দেখুৱাক তেওঁক থিয় থিয় হৰুৱাই দিম বুলি উল্লেখ কৰিছে অখিল গগৈ মুখ্যমন্ত্ৰীক অপেন চেলেঞ্জ এইবাৰ বিধায়ক অখিল গগৈৰ উজনিৰ খিলঞ্জীয়া ৰাইজে মুখ্যমন্ত্ৰীক নিজিকাই বুলি উল্লেখ কৰিছে অখিল গগৈ মুখ্যমন্ত্ৰীক মুকলি প্ৰত্যাহ্বান অখিল গগৈৰ উজনিত নিৰ্বাচন জিকি দেখুৱাওক মুখ্যমন্ত্ৰীয়ে উজনিৰ খিলঞ্জীয়া মানুহে কোনোদিনে আপোনাক নিজিকায় শিৱসাগৰ মৰিয়নিত থিয়াই থৈ মুখ্যমন্ত্ৰীক হৰুৱাই দিম নিৰ্বাচন জিকাৰ বাবে সংখ্যালঘুক উচ্ছেদ কৰে বিজেপিয়ে মুছলমানৰ ঘৰ ভাঙিলে হিন্দুৱে ভাল পাব বুলি উচ্ছেদ কৰে আৰু তেতিয়াহে বিনামূলীয়া সেই ভোট লাভ কৰিব মুছলমানৰ ঘৰ ভাঙি হিন্দুৰ পৰা ভোট ল'ব বিচাৰিছে হিমন্ত চৰকাৰে মুছলমান দেখিলেই বিদেশী বুলি অত্যাচাৰ কৰে চৰকাৰে মুখ্যমন্ত্ৰীক মুকলি প্ৰত্যাহ্বান বিধায়ক অখিল গগৈৰ এয়া অপেন চেলেঞ্জ বিধায়ক অখিল গগৈৰ যে আপুনি শিৱসাগৰ আৰু মৰিয়নিত নিৰ্বাচন খেলি দেখুৱাক থিয়ৈ থিয়ই হৰুৱাই দিম বুলি উল্লেখ কৰিছে অখিল গগৈ অখিল গগৈৰ এইবাৰ প্ৰত্যাহ্বান মুখ্যমন্ত্ৰীক আৰু এই প্ৰত্যাহ্বানৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীও যিহেতু উত্তৰ দিছিলে

মানে হিমন্ত বিশ্ব শৰ্মাই ভাবি থাকে যে তেওঁৰ সমান আৰু অসমত জনপ্ৰিয় মানুহ কোনো নাই হে সেইকাৰণে মোক যেতিয়া মই মানে বিপদত পৰা হিমন্ত বিশ্ব শৰ্মাই তেওঁ কি কৰে অৰুণোদয় দিয়া মহিলাবিলাকৰ লগত ফটো উঠি একদম হুলস্থুল কয় মোক বহুত ভাল পায় বহুত ভাল পায় এনেকৈ কৈ থাকে নে নাই হে অসমীয়া মানুহে একদম বেলেগ ভাল পায় এনেকৈ কৈ থাকে মোক আকৌ কি হয় শ্ৰমজীৱী মানুহ কাম কৰি খোৱা মানুহবিলাকক বিপদত পৰিলে মই ওচৰলৈ যাওঁ ওচৰলৈ যাওঁতে মহিলাবিলাকে মহিলা মানে আকৌ মোৰ মাৰ বয়সৰ মহিলা মোৰ আইতাৰ বয়সৰ মহিলা তেওঁলোকে মোক সাৱটি ধৰে আজিও কেইবাগৰাকী মহিলা সাৱটি ধৰিছেনে নাই বাৰু মোক হা এতিয়া মোক কওকচোন মোৰ মায়ে যদি মোৰ ইয়াত চুমা এটা খায় সেইটো কিবা বেয়া কথা ভাবিবলগীয়া থাকে নেকি মই যদি মোৰ মাক চুমা এটা খাওঁ তেতিয়াহ'লে সেইটো কোনোবাই বেয়া কথা ভাবে নেকি এনেকৈ বেয়া কথা ভবা মানুহটো ভাল মানুহ নে বেয়া মানুহ নিজে কওক সিহঁতি ইটৰ প্ৰাণী ইটৰ প্ৰাণী যোনে এনেকৈ কথা কয় নহয় যে বয়সীয়া মহিলা এগৰাকীক মাৰ সমান মহিলাগৰাকীক যেতিয়া মই শ্ৰদ্ধা কৰোঁ মৰম কৰোঁ কপালত এটা চুমা খাওঁ পৃথিৱীৰ চব মানুহে জানে যে কপালত চুমা খোৱা কথাটো হ'ল শ্ৰদ্ধা কৰা হে সিহঁতৰ ভিতৰত এইটো নায়েই এতিয়া অকল টকা পইচা সোমাই গ'ল হে মৰম চেনেহ ভালপোৱা শ্ৰদ্ধা এইবিলাক বুজি নোপোৱা হৈ গ'ল সেইকাৰণে হিমন্ত বিশ্ব শৰ্মা আৰু পিযু হাজৰিকাই আৰু দিলীপ শইকীয়াই মোৰ নামটো চুমা বাবা বুলি উলিয়াব খুজিছে মই কৈছো ঠিক আছে মই চুমা বাবা হয় ভাই তোমাৰ বাবা কি অসুবিধা আছে আহা তোমালোকক দিয়া আৰু মোক কিমান চুমা দিয়া তোমালোকে চাই লোৱা মোক দুখীয়াৰ পৰা ধনীলৈকে মধ্যবিত্তৰ পৰা আটাইতকৈ পুঁজিপতি জনলৈকে চবে মোক মৰম কৰিব হিমন্ত বিশ্ব শৰ্মাক অকল যিবিলাকে যিবিলাকক হিমন্ত বিশ্ব শৰ্মাই হেৰি দিছে কি কয় এ কিবা এটা সহায় কৰি দিছে পইচা চইচা দি সিহঁতকে সিহঁতেহে ফটো তোধে আৰু মইতো দেখিছোঁ যে হিমন্ত বিশ্ব শৰ্মাই আমাৰ ৰংঘৰলৈ যেতিয়া গৈছিলে শিৱসাগৰ আগতে গুৱাহাটীৰ পৰা দহজনী ছোৱালী ৰংঘৰত ৰখাই থৈ দিছে গুৱাহাটীৰ পৰা লৈ গৈছে ভাড়াকৈ গৈ যেতিয়া হিমন্ত বিশ্ব শৰ্মাইছে সেই ছোৱালীকেইজনী একদম ফটো তোলাই এনেকৈ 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 এনেকুৱা চেল্ফি তোলাই ভাও দিছে অ' এইটো ফিটিং মাল বস্তুটো বুজিছেনে নাই আমাৰতো ফিটিং চিটিং নাই আমি আহি গৈছোঁ জাপ মাৰি পৰিছোঁ মানুহৰ বিপদ হৈছে জাঁপ মাৰি পৰিছোঁ ৰাইজৰ লগত আছোঁ হা ৰাইজে কোনোবাই মৰম কৰিছে কোনোবাই গালি দিছে কোনোবাই ধমকি দিছে কোনোবাই খেদাও দিছে চব আছে আমাৰ লগত আমি মানুহ হয় মানুহৰ বিপদৰ আপদত থাকোঁ কাইলৈ ইয়াত কোচ ৰাজবংশী মানুহৰ বিপদ হওক মোৰ বাহিৰে অসমত অহা মানুহ কোনোবা থাকিব নেকি আপোনালোকে চাই লওক আজি কোচ ৰাজবংশী মানুহে জনজাতিকৰণৰ কাৰণে দাবী কৰিছে মোৰ বাহিৰে কোনোবাই দৃঢ়তাৰে বিধানসভাত কৈছে নেকি যে কোঁচ ৰাজবংশীক জনজাতিকৰণ দিবই লাগিব আছে নেকি কওক আপোনালোকে বেলেগ কথালে নুনিয়াব আপুনি শুনিলক দাদা আপোনালোকে নিজে শুনিলক একদম কোচ ৰাজবংশী চাহ জনগোষ্ঠী চাহ জনগোষ্ঠীয়ে জনজাতিকৰণ কৰিম বুলি কোনোবাই কৈছে নেকি আদিবাসীবিলাকৰ মইহে কওঁ আহোম চুতীয়া মৰাণ মটক জনজাতিকৰণ দিব লাগিব আজিকালি কলিতাবিলাককো জনজাতিকৰণ কৰিবলৈ মই দাবী কৰি আছো নাথযোগী হৰণীয়া কছাৰী তেওঁলোককো কৈছোঁ আছে নেকি কোনোবা আৰু আমি যদি আমি যদি কেতিয়াবা শাসনলৈ আহোঁ মই সঁচা কথা কৈছোঁ এই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হাণ্ড্ৰেড পাৰ্চেণ্ট খাটাং হাণ্ড্ৰেড পাৰ্চেণ্ট খাটাং কোচ ৰাজবংশীক আমি জনজাতি কৰিমেই কোনেও আমাক ৰখাব নোৱাৰে আমি কোচ ৰাজবংশীক জনজাতি কৰিমেই হা যিদিনাই শাসনলৈ আহোঁ সেইদিনাই কোচ ৰাজবংশীক জনজাতিকৰণ কৰিম কোনোবাই ভাল পায় বেয়া পায় তাৰ কাৰণে অসমত কোনোবাই যদি নাথাকে গুচি যাব পাৰিব কিন্তু কোচ ৰাজবংশীক জনজাতিকৰণ